হাই কি খবৰ বাৰু আপোনালোকৰ ভালনে আজি বনাব লৈছোঁ মই উৰহি চব্জি বলকচোন তাকে চাওক আপোনালোকক মইনো কেনেদৰে বনাইছোঁ সকলোৱে বনাই বাৰু মইনো কেনেকৈ বনাইছোঁ সেয়াই দেখাইছোঁ আপোনালোকক এয়া মই লৈছোঁ উৰহিখিনি ধুই পিনি কাটি পিনি এতিয়া মই লওঁ আৰু এয়া কাটি পিনি হৈ গ'ল উৰহিখিনি এখনতে লৈছোঁ শুকান জলকীয়া তেজপাত আৰু জিৰা গুটি এতিয়া মই গেছতে কেৰাহীখন পাতি লৈছোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই এইখিনি দি লৈছোঁ আৰু দি লৈছোঁ এতিয়া কাটি লোৱা উৰহিখিনিও এইফালে মই পিঁয়াজ ডাঙৰ ডাঙৰকৈ কাটি লৈছিলোঁ সেইখিনি মই উৰহিখিনিতে দি লৈছোঁ মই এতিয়া প্লেট এখনতে নিমখ হালধি কাশ্মীৰী লাল মিৰ্চ পাউডাৰ এইবিলাক মছলা উলিয়াই পিনি লৈছিলোঁ এই গোটেইখিনি মছলা মই উৰহিখিনিতে দি ল'ম এতিয়া এতিয়া লৈ লৈছোঁ খুন্দনাতে খুন্দি লোৱা নহৰু আৰু আদাখিনি আৰু এটা বিলাহীও কাটি লৈছিলোঁ সেইখিনিও দি লৈছোঁ বিলাহী চিলাহীখিনি দিয়াৰ পাছতে মই হেতাৰে এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ একেবাৰে লাষ্টত দি লৈছোঁ মই গৰম মছলা অকণমান গৰম মছলাখিনি দিয়াৰ পাছত আৰু অকণমান দি এইখিনি সিজাই ল'ম গেছটো একেবাৰে মিডিয়াম কৰি পিনি এইখিনি অলপ সিজাৰ পাছতে মই ধনিয়া পাত দি লৈছোঁ ইয়াত আৰু এয়া হৈ গ'ল উৰহি চব্জিকণ যদিহে আপোনালোকে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই